না জানো তে জুনদাই মোক কেতিয়াও ভাল পোৱাই নাছিল মনি এইবোৰটো কি কৈছ মই কেনেকৈ জানিম মইতো ভাবিছিলোঁ যে তই তাক ভাল পোৱাৰ দৰে হিউটো ভাল পায় মোৰ হপত খাই তই এই কথা ক'ব পাৰিবি ক'ব পাৰিবিনে যে তই জনা নাছিলি জুনদাৰ পৰা অলপ মৰম বিচাৰি মই অনৰ্থক সময় নষ্ট কৰিছিলোঁ নিজকে তোৰ চকুত পুতৌ পাত্ৰ কৰিছিলোঁ নাই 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 মইতো কেতিয়াও পুতৌ পাত্ৰ বুলি ভবা নাই আৰু ভাবিবও নোৱাৰো তই কাৰোবাৰ পুতৌ পাত্ৰ হোৱাটো মই কেতিয়াও নিবিচাৰোঁ মই ইয়াকো জানো যে জোনে তোক কেতিয়াও ভাল পোৱা নাছিল নহ'লে নহ'লে আজি মই তোক নক'লোহেঁতেন যে সেই তাহানিৰ পৰাই মই তোক কেৱল তোকেই ভাল পাই আহিছোঁ মণি দীপ দীপ তই তই এইবোৰ কি কৈছ তইতো জান জানো জানো খুৰাদেউ কিন্তু মই ইয়াকো জানো যে মণি আৰু জোনৰ বিয়া কেতিয়াও নহয় হ'ব নোৱাৰে দীপ জোন জোন এই আমি এইমাত্ৰ তোৰ কথাকে ভাবি আছিলোঁ হেৰি এই তোলে বাৰু দীপে ফোন কৰিছিল নেকি নাই কৰা নাই কৰা কিয় কিবা দৰকাৰী কথা আছিল নেকি অঁ দৰকাৰীটো হয় হেৰি অ তইতো বিহুৰ সময়ত এবাৰ আহিবিয়ে আমি ভাবিছোঁ এবাৰ তোৰ বিয়াখনো হৈ যাওক মোৰ বিয়া আচৰিত হৈছ তো তই ওচৰত নাই বুলিতো আমি মনে মনে বহি থাকিব নোৱাৰোঁ কিন্তু ছোৱালীৰ নামটো যদি কওঁ এইবোৰ কি ধেমালি দেউতা মোৰ বিয়া ঠিক কৰিবলৈ মইতো কাকো কোৱা নাই এই তই কোৱা নাই কাৰণে আমি আমাৰ কৰ্তব্য নকৰিম নেকি আমিতো জানো যে তই মণিক ভাল পাওঁ মণি আৰু মেট মই মণি বিয়া কৰাম কিয় মণিটো শিক্ষিতা ছোৱালী আচাৰ ব্যৱহাৰ আহা মই সেইবোৰ শুনিব খোজা নাই মই মুঠতে মণিক বিয়া কৰাব নোৱাৰোঁ কিন্তু কিয় ঠিক আছে মই ভাবিছিলোঁ তোমালোকক কথাটো লাহে ধীৰে ক'ম কিন্তু যি দেখিছোঁ তোমালোকে মোক লৈ কিছুমান এবছাৰ্ড কথা ভাবিবলৈ লৈছে শুনা মই কাকো বিয়া কৰাব নোৱাৰোঁ কাৰণ দুমাহৰ আগতে মোৰ বিয়া হৈ গৈছে কি দুমাহৰ আগতে তোৰ বিয়া হৈ গৈছে আৰু এইটো কথা আমাক জনাব লাগে বুলি প্ৰয়োজন বোধ কৰা নাই এই তোৰ মাৰৰ তোৰ বিয়াখনক লৈ কিমান হেঁপাহ সেই হেঁপাহ হ'লে তোৰ অকণো শ্ৰদ্ধা নাই এতিয়া এজনী অসুখীয়া মানুহক মই কি বুলি কওঁ যে আমাৰ ল'ৰাই ঘৰৰ পৰা আঁতৰি যোৱা নাই আমাকো সি এটা সদৰকাৰী বস্তুৰ দৰে বহুত দূৰলৈ দলিয়াই পঠিয়াইছে নহয় মানে দেউতা হ'ব হ'ব আৰু আৰু কোনো কথা কোৱাৰ প্ৰয়োজন নাই